নমস্কাৰ, পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ এটা নতুন ভিডিঅ'ৰ সৈতে। চ' বন্ধুসকল, আজি আমি আলোচনা কৰিম যে আগন্তুক আহিবলগীয়া APDCL অৰ্থাৎ আছাম পাৱাৰ ডিষ্ট্ৰিবিউটৰ কোম্পানী লিমিটেড, যি তেখেতসকলে এটা নিযুক্তি ৰিক্ৰুইটমেণ্ট কৰিব। অৰ্থাৎ অলপ দিন আগতে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও আমাক কৈছিল যে তেখেতে কৈছিল যে আমি অতি শীঘ্ৰেই APDCLত 5000 ভেকেঞ্চি আমি নিযুক্তি কৰিম। চ' বন্ধুসকল, APDCLত 5000 ভেকেঞ্চি তেখেতে ৰিক্ৰুইটমেণ্ট কৰিবলৈ যিদৰে আমাক কৈছে, ঠিক তেনেদৰে APDCL ফালৰ পৰাও এটা ভাল খবৰ আহিছে। তেখেত APDCLৰ যি মুখ্য অধিকাৰী তেখেতেও কৈছিল, আপোনালোকক জনাম কি কৈছিল তেখেতে। চ' বন্ধুসকল, আপোনালোকৰ বাবে এইটো ভাল খবৰ। আৰু এইবাৰ কি হ'ব, যিবিলাক এক্সাম হ'ব সেই এক্সামবিলাক APDCLৰ যি আমাৰ আছাম পাব্লিক ছাৰ্ভিচ কমিছন আছে, সেই আছাম পাব্লিক ছাৰ্ভিচ কমিছনৰ দ্বাৰা এই পৰীক্ষাবিলাক অনুষ্ঠিত কৰা হ'ব। ইয়াত যিটো অসম লোকসেৱা আয়োগ যি আছে, সেই লোকসেৱা আয়োগে এই APDCL পৰীক্ষাটো কণ্ডাক্ট কৰিব। আৰু তেখেতসকলে জনাইছে যে নিবনুৱাসকলৰ বাবে ভাল খবৰ যে শীঘ্ৰেই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ তেখেতসকলে নিযুক্তি দিয়া হ'ব, অৰ্থাৎ গ্ৰেড 3 আৰু গ্ৰেড 4। চ' বন্ধুসকল, কিনো কৈছিল তেখেতে সেই কথা আমি আজি আপোনালোকক জনাওঁ, আপোনালোকে চাই থাকিব। ধন্যবাদ। সেইটো আমাৰ হিচাপটো মোৰ ঠিক মনত নাই, কিন্তু মিনিমাম আপোনাৰ 2000টো হ'বই। এইটো আকৌ এপইণ্টমেণ্টটো আপোনাৰ হ'বই। আৰু এইটো আমাৰ যিটো ওলাইছে সেইটো আমাৰ এটা ষ্টপ গেপ ইনভেষ্টমেণ্ট, সেইটো মানে সেইখিনিৰ লগত এইখিনি কথা কোনো সম্পৰ্ক নাই। নহয় মানে আগৰ সেইখিনি নতুন পদ যিটো 4500 লগা হৈ আছিল ন, সেইখিনি আমি পৰীক্ষা পাতি পেলাই সেইখিনি এপইণ্টমেণ্ট আমাৰ দিয়া হ'ল। সেইখিনি APSC থ্ৰুদি, আমাৰ থ্ৰুদি নহয়, এইবাৰ তাৰমানে কিবা কিবি পেপাৰ চেপাৰ কিবা কথা ওলালে বা আমাৰ হেৰি কৈছে যে আমি এতিয়া গোটেইবোৰ আমি APSC থ্ৰুদি হ'ব। আমাৰ ইঞ্জিনিয়াৰৰ এপইণ্টমেণ্টটো হ'ব, কিন্তু সেইখিনিও আমাৰ APSC থ্ৰুদি হ'ব। আৰু এতিয়া আমাৰ থ্ৰুদি এতিয়া দুটা হ'ব, গেট 3 গেট 4 হ'ব, তাৰপৰা আমাৰ মানে ইঞ্জিনিয়াৰৰ যিখিনি হ'ব সেইখিনি এপইণ্টমেণ্টটো হ'ব। আৰু সেইখিনি তাৰমানে আমাৰ কাগজ পত্ৰ দিয়া হৈছে, আমি কিন্তু সোনকালে হ'ব বুলি ভাবিছোঁ। সেইখিনি আমাৰ এপইণ্টমেণ্টটো আমাৰ হ'বই। আৰু এপইণ্টমেণ্টটো খালি এইবাৰ তাৰমানে এটা নিয়ম কৰিছে কি, আমি APSC থ্ৰুদি আমাৰ এপইণ্টমেণ্টটো হ'ব। এইবোৰ তাৰমানে আমি নিজে পৰীক্ষা পাতি নকৰোঁ, আমি ইতিমধ্যে APSCক আমি তেওঁলোকৰ মানে ডাটাখিনি দি দিছোঁ আৰু APSCয়ে নটিছ চলাব আৰু আমাৰ এপইণ্টমেণ্টটো হ'ব। সেইটো আমাৰ হিচাপটো মোৰ ঠিক মনত নাই, কিন্তু মিনিমাম আপোনাৰ 2000টো হ'বই। সেইটো আকৌ এপইণ্টমেণ্টটো আপোনাৰ হ'বই। আৰু এইটো আমাৰ যিটো ওলাইছে সেইটো আমাৰ এটা ষ্টপ গেপ ইনভেষ্টমেণ্ট, সেইটো মানে সেইখিনিৰ লগত এইখিনি কথা কোনো সম্পৰ্ক নাই। মানে আগৰ সেইখিনি নতুন পদ যিটো 4500 লগা হৈ আছিল ন, সেইখিনি আমি পৰীক্ষা পাতি পেলাই সেইখিনি এপইণ্টমেণ্ট আমাৰ দিয়া হ'ল। APSC থ্ৰুদি আমাৰ